আহিছো থুৰতে এটা খবৰ মাজলৈ আজি দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গ্ৰহণ পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ 94টা কেন্দ্ৰত অনুষ্ঠিত ভোট গ্ৰহণ উজনি অসমৰ লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড় যোৰহাট তিনিচুকীয়া শিৱসাগৰ আৰু মাজুলী জিলাৰ 22টা সমষ্টিত অনুষ্ঠিত হৈছে ভোট গ্ৰহণ Dilalis has an Ojo Surali John Votare Habosakorbo Votan as the ballot box of Bondi Hoba, Hotokoraki Party, Pygon, Nirbasoni Jews of Namis, BJP, Toro Congress or Soto, Ohom Gonapori Kodorat, Hamad Mi Party, Hat, Riser de la Dugoraki, Ohom Zatio Pori Kodoregoraki, Logot and Jolly own Twist Goraki Party. Mongol Hamori Sikichalar, Tinigoraki Sikichok of Gripta, Dorongor, Egoraki Bongoraki, Kuripua Post Mortem Report, Disseltini Sikichok. The idea Guahatilan is at Tinugoraki Sikichok. Unapura service revolt parade, Murad Buliat Mohita Korisa Bayukanar as on Bikoya, Digaru Bayukanar, MES or Pongotito Hose, Sansolo or Kotana, Reto Bikoyazon, on the project for Krishna Zilar, Nargajun, Aripali. Mahanagori Guwahati Club of Mohila Marnas to require Jupiter Topia and Eleding your chain, JB Len Potha Pongotito Hose, Kotana, Mohila Goraki Pran, Nahoru Pabuki the seal, do it Jupiter. Kamrup Mahanagar Jila Upayuktor Karyalaya Sanmukh Khotu Sansolokor Ghotona Bike Taha Dui Jupiter Pistol Dekhuai Shikkhayatri Dingit Pora Kahi Dile Dingit Pindhi Thoka Khunor Chain Sontanok Skulot Thobole Jaote Sanghotito Hoise Ei Ghotona Gosai Gaonot Nao Durghotonat Nikhoj Mohila Mritore Uddhar Mrito Mohila Dugoraki Ramisa Khatun Aru Sofia Bibi 2 November Khunkuk Nodit Sanghotito Hoisil Nao Durghotona Kokrajharor actress nong rastrok hai pathor sure khuli nile gas poribahi tankar aur soka sure sokhon tankar pra khuli nile 19 ta soka tankar pra luti nile 2 liter diesel tel urea harar bitoron byabostha khusol korar podokhep loise krishi bibhage prakash koribo notun sop etere pra harar ekmatro paikari protisthan hobo krishi hamogri biponan porikhot কৃষি বিভাগে বাতিল করিলে হারৰ তিনিখন পাইকাৰী প্ৰতিষ্ঠানৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হৈছে 1272 খন খুচুৰা প্ৰতিষ্ঠানৰ অনুজ্ঞাপত্ৰ কৃত্ৰিম নাটনিৰে বন্ধ ৰাখিছিল নিয়মীয়া যোগান খেলিমেলি কৰা প্ৰতিষ্ঠানৰ বিৰুদ্ধে কৃষি বিভাগৰ অভিযানত বাহত অসম বিধানসভাৰ শীতকালীন অধিৱেশন 20 ডিসেম্বৰৰ পৰা আৰম্ভ হ'ব শীতকালীন অধিৱেশন 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব শীতকালীন অধিৱেশন এছিয়ান বক্সিংত অভিলেখ ৰছিলে অসমৰ হিব থাপায়ে কেৰাহে ষষ্ঠবাৰলৈ পদক নিশ্চিত কৰিলে হিব থাপায়ে ষষ্ঠবাৰ পদক জয়ী এছিয়া প্ৰথম আৰু একমাত্ৰ বক্সাৰ হিচাপে অভিলেখ ৰছিলে অসমৰ হিব মৰিগাঁও সৰাইবাহী ঐতিহাসিক ত্ৰিবাৰ্ষিক কমিটি ভাওনাৰ মুকলি সভাত অংশ ললে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যত ভয়াবহ ৰূপত বৃদ্ধি ডেংগীৰ প্ৰাদুৰ্ভাৱ কাৰ্বি আংলঙত ডেংগীত আক্ৰান্ত হৈ তিনিজনৰ মৃত্যু আক্ৰান্ত তিনিখন গৰাকী চিকিৎসাধীন ডেংগীৰ ভয়াবহ সংক্ৰমণৰ বাবে ডিফুট শিক্ষানুষ্ঠান বন্ধ ঘোষণা গুৱাহাটীত বৃদ্ধি ডেংগী আক্ৰান্তৰ সংখ্যা নগাঁও চহৰত ড্ৰাগছ মাফিয়াৰ সন্ত্ৰাস সফিকুল নামৰ ড্ৰাগছ মাফিয়াটোৱে চুৰিৰ আক্ৰমণ কৰিলে বিক্ৰম নামৰ এজন যুৱকক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি বিক্ৰমক সফিকুলক গ্ৰেপ্তাৰ মুখ্যমন্ত্রী প্রতি আস্থা রাখি সফল হল মঙ্গলদের প্রতিভাবান দিব্যাঙ্গ ছাত্রী রুনা বড়া পানে উঠুয়াই নিয়া নিজের ঘরখন বনা বলে অনুরোধ করেছিল দিব্যাঙ্গ রুনায় মুখ্যমন্ত্রী উপায়ুক্ত মাতি আনি দিব্যাঙ্গ ছাত্রী রুনা ঘর বলে নির্দেশ দিয়ে কংগ্রেসের মিত্রতা সন্দর্ভ পুনের সরব এআইডিএফ বিধায়ক করিমুদ্দিন বরমুয়া কংগ্রেসে এআইডিএফক টার্গেট করে লৈছে বিরোধী একত্রিত হওয়াটো আজির তারিখত অতি জরুরি আমি সকলোরে মঙ্গলের বাবে মিত্রতা বিচারিছো ভূপেন বৰা পুনৰ আক্ৰমণ কৰিমুদ্দিনৰ গাদ্দাৰ আৰু কুলাংকাৰৰ নেতৃত্ব লৈছে ভূপেন বৰাই মুখ্যমন্ত্ৰী কথাত কাম কৰি আছে ভূপেন বৰাই টন মন ধন দি মুখ্যমন্ত্ৰী হৈ ভূপেন বৰাই কাম কৰি আছে বুলি উল্লেখ সাত দিনৰ চিএম ভিজিলেন্সৰ জিম্মাত বুকা নিষ্কাশন কেলেংকাৰী মূল অভিযুক্ত তজদিকুৰ ৰহমান দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল তজদিকুৰ ৰহমান ৰাজস্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অভিযন্তা ৰহমানক অবৈধ পার্কিংক লৈ তর্কযুদ্ধত লিপ্ত মহানগৰৰ দুই আৰক্ষী বিষয়া যান বাহন শাখাৰ এডিচিপি ইফতিকাৰ আলী আৰু জিআৰপিওচি প্ৰসেনজিত দাসৰ মাজত এই বাকযুদ্ধ গাত হাত দি তুমুল বাকযুদ্ধত লিপ্ত দুই আৰক্ষী বিষয়া ডুমডুমাৰ লংছৱালৰ অংকুৰ চাহ ফেক্টৰীৰ স্বত্বাধিকাৰী আৰু পত্নীৰ জঘন্য কাণ্ড প্ৰাপ্য দৰমহা লবলৈ মাতি নিৰ্মমভাৱে প্ৰহাৰ কৰিলে শ্ৰমিকক পিংকি কৰ্মকাৰ নামৰ এগৰাকী মহিলা শ্ৰমিকক নিৰ্মমভাৱে প্ৰহাৰ কৰা
ঘটনার সমগ্র দৃশ্য বন্দী হয়েছে মোবাইলের ক্যামেরাত। ঘটনা সম্পর্কে ডুমডুমা আরক্ষী থানায় এজাহার দাখিল করলে ভুক্তভোগী মহিলা শ্রমিকগুলি মণি শর্মা আর পতি শীঘ্রই গ্রেপ্তারের দাবি জানাইছে আজসাই। কাছাৰৰ কাটিগড়ার বিহারত নৃশংস হত্যাকাণ্ড, পারিবারিক কন্দলের বাবে মাহী মাকক ডাইরে ঘপিয়া হত্যা করলে পাখান পুত্রয়, ঘাতক পুত্র শেখুল ইসলামক আটক, নিহত মহিলাগীর নাম আজিমা বেগম। গোসাইগাঁওর কচুগাঁও ডাইনি সন্দেহত এজনক হানি কুচি হত্যা, নিহত লোকজন মালভোগ গাঁওয়ার দেবান মুর্মু, দেবান মুর্মুর পুত্র সুনীল মুর্মু আর কন্যা লক্ষ্মী মুর্মু আহত। এই ডাইনি কাণ্ডত জড়িত এজনক গ্রেপ্তার করা হয়েছে। মহানগরী মালিগাঁওত চাঞ্চল্যকর ঘটনা, বিদ্যালয়ের পর কন্যা শিশুক অপহরণের চেষ্টা, মালিগাঁও নিম্ন প্রাথমিক বিদ্যালয়ের চৌহদত সংঘটিত হয়েছে এই ঘটনা। শিশুটিক অপহরণের চেষ্টা করেছিল বিএসএফ জওয়ান শুভাংশু কুমার নামের এজন লোকে। কলিয়াবরের ভলাগুড়ি চুরিকাণ্ড, ভলাগুড়ির সত্র সমবায় সমিতির ব্যাংকের লকার ভাঙি 5 লক্ষাধিক টাকা চুরি, ব্যাংকত আছে নৈশ চকিদার আর সিসিটিভি ক্যামেরা, কলিয়াবর আরক্ষী আরম্ভ করেছে চুরিকাণ্ডের তদন্ত। বোকাখাটর লতাবাড়ি শান্তিঘাটত নবজাতকর মৃতদেহ উদ্ধার, এটা পলিথিনের বেগত ভরাই থাকা অবস্থা উদ্ধার হয়েছে মৃত নবজাতকটি। লতাবাড়ি শান্তিঘাট শ্মশানের কচু অনিত নিশা কোনো প্রসানকৃত মাতৃয়ে পেলাই থ যার সন্দেহ প্রকাশ করা হয়েছে। শিলচরত ধরিত্র শর্মা নামের একটা মাওবাদী গ্রেপ্তার করা হয়েছে। কাছাৰৰ বৰখলার জরুরি তলর গ্রেপ্তার করা হয়েছে ধরিত্র শর্মা, কাঞ্চনদার সহযোগী আছিল বলে জানিপরা গেছে। কাঞ্চনদার বিরুদ্ধে রুজু হওয়া গোচরের অধীনত গ্রেপ্তার। লামডিঙত ড্রাগস সহ 2 সরবরাহকারী গ্রেপ্তার, লামডিং আরক্ষীয়ে 4 নং ওয়ার্ডত অভিযান চলাই জব্দ করে হেরোইন, জব্দকৃত হেরোইন কিনে বাজার মূল্য প্রায় 5 লাখ টাকা, রন্তু দে আর সোমশঙ্কর চৌধুরী কাটক আরক্ষী। হাইলাকান্দিত স্কুলীয় ছাত্রীক অশ্লীল ইঙ্গিত আর অশালীন মন্তব্য করে গ্রেপ্তার হয়েছে 7 যুবক। হাইলাকান্দির লালা থানা এলাকাত সংঘটিত হয়েছে এই ঘটনা। নিশা অসম মিজোরাম সীমান্তবর্তী বিলাইপুর গাঁওয়ের পর গ্রেপ্তার করা হয়েছে 7 যুবক। যোরহাটত সুরাপান করে মাতাল হয়ে রঙা ঘরের আলহী হল এম্বুলেন্স চালক, সুরাসক্ত এম্বুলেন্স চালকে মহতিয়ায় নিয়ে আহত করে গর্ভবতী মহিলা সহ কেবাজনো লোকক। যোরহাটর গরুমরা কৈবর্ত গাঁওত সংঘটিত হয়েছে এই ঘটনা। শিলচরের বিদ্যালয়ত আজবকাণ্ড, হাতত ডাল, বিদ্যালয়ত প্রধান শিক্ষকর টহল, রাধা মাধব জুনিয়র বেসিক স্কুলের প্রধান শিক্ষক জ্যোতি মেধাত আছে 3 শিক্ষকক হত্যা করে আত্মহত্যার ভাবুকি দিয়ে। এসপ্তাহে সন্ধান নাই কলিয়াবরের 16 বছরীয় উজ্জ্বলর, 16 বছরীয় পুত্র উজ্জ্বলক বিচারি হাবাত হয়ে খাইছে পিতৃ মাতৃয়ে। 1 নভেম্বরের সন্ধ্যার পর নিরুদ্দেশ হয়ে আছে উজ্জ্বল, নিরুদ্দেশ সম্পর্ক থানাত এজাহার দাখিল করা হয়েছে। শিলচর রাষ্ট্রীয় ঘাইপথের চন্দ্রপুরত অচিনাক্ত যুবতীর মৃতদেহ উদ্ধার, ঘটনা কেন্দ্র করে অঞ্চল জুড়ে তীব্র চাঞ্চল্য, প্রাতঃ ভ্রমণলে যাওয়া স্থানীয় রাইজে রাজপথত প্রত্যক্ষ করে মৃতদেহটি, ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ করেছে। গোলাঘাটর খুমটাই দুটাকৈ নামঘরত চুরের সাফাই অভিযান, পশ্চিম নরাগাঁও আর নরাযোগী মিলন গাঁওর নামঘরত চুরে দানপাত্রের লুটিলে ধন, বাসন বর্তনের বহুমূলীয় সম্পদও লৈ যায় চুরে। বাক্সার হালবাড়ী এলেঙ্গামারী বেকী নদীত নাও দুর্ঘটনা, দুর্ঘটনা সংঘটিত হওয়া নাওখনত আছিল স্কুলীয় ছাত্র ছাত্রী, বিদ্যালয়ে যাওয়ার সময়তে ঘটনাটি সংঘটিত হয়। উদ্ধার করা 9 শিক্ষার্থীক হালবাড়ী নিমুয়া প্রাথমিক চিকিৎসালয়ত ভর্তি। পথ দুর্ঘটনা কেন্দ্র করে নারায়ণপুর থান চৌহদত উত্তপ্ত পরিস্থিতি, নারায়ণপুরের মাঝমজিয়াত সংঘটিত পথ দুর্ঘটনা, চিতাতে নিহত হয়েছিল এজন লোক, দুর্ঘটনার সময় ট্রাফিক পয়েন্টত ট্রাফিক আরক্ষী নথকার অভিযোগ রাইজ। ডিব্রুগড় মোহনবাড়ীত রেলর খুন্দাত এগারী বৃদ্ধা নিহত, মোহনবাড়ী সিন্ধু গাঁওয়ার ভূতনিগড় নামের বৃদ্ধাগী দেওবারে পুত্রর ঘরলে আসছিল, পথ স্থানীয় রাইজে রেলর সিঁড়িত বৃদ্ধাগীর মৃতদেহ উদ্ধার করে। তামুলপুরত ভয়ঙ্কর পথ দুর্ঘটনা, চিতাতে নিহত সেনা জওয়ান, ওদালগুড়ি অভিমুখে গৈ থকা সেনাবাহিনীর এম্বুলেন্সে নিয়ন্ত্রণ হেরুয়ায় বাগরি পড়ে পথত, দুর্ঘটনার ফলত প্রবীণ তামাং নামের সেনা জওয়ানজনের মৃত্যু। মহানগরী মাজমজিয়া চাঞ্চল্যকর ঘটনা, নিজ পত্নীক দেহ ব্যবসায় করবলে আগুয়াই দিয়েছে স্বামী তথা পরিয়ালের লোকে, স্বামী আনিসুর রহমানের বিরুদ্ধে অভিযোগ, পত্নীর স্বামী পরিয়ালের নির্যাতনের বিরুদ্ধে ফটাকিল থানাতে জেহাদ। জামুগুড়িহাটর জিয়া ভরলি নদীর দলঙত ভয়ঙ্কর পথ দুর্ঘটনা, ডাম্পার আর স্কুটি চালকর মাজত মুখামুখি সংঘর্ষ, দুর্ঘটনায় গুরুতরভাবে আহত স্কুটি চালক তিলক হাইনারী নামের আরক্ষীর জওয়ানজন। বড়োলেণ্ড বিশ্ববিদ্যালয়ের বিসংগতিপূর্ণ ফলাফলের বিরুদ্ধে এপসু আসুর বিদ্যুগর প্রতিবাদী কার্যসূচী, দুঘণ্টা অবস্থান ধর্মঘট কার্যসূচীর পরিবেশ উত্তাল করে তোলে ছাত্র ছাত্রীসকলে। গাঁও প্রধান নিযুক্তি লৈ ডুমডুমার 4 নম্বর লাটগাঁও তীব্র অসন্তুষ্টি, 95% থলুয়া মানুষে বসবাস করা গাঁওত অনাঅসমীয়া হিন্দি ভাষী কৃষ্ণ তিওয়ারীক নিযুক্তি দিয়াত ক্ষোভ, রাজ্য চক্র কার্যালয়ত উত্তপ্ত পরিস্থিতি।
আকাশ লংঘী মূল্য বৃদ্ধি বড় নিগমৰ সম্পত্তি কৰ বৃদ্ধি বিৰুদ্ধে অসম তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদ এই প্ৰতিবাদৰ লগতে ৰাজনৈতিক দলটোৰ পল্টন বজাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহলৈ গৈ ব্যৱসায়ীসকলৰ পৰা স্বাক্ষৰ সংগ্ৰহ কৰে গোৱালপাৰা আগিয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত উত্তাল প্ৰতিবাদ গোৱালপাৰা জিলা অস্থায়ী স্বাস্থ্য কৰ্মীসকলৰ চাকৰি নিয়মীয়াকৰণৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ মঙাইগাঁৱৰ গান্ধী ময়দানত বিত্ত বিভাগৰ মাইক্ৰফাইনেন্সৰ চেক প্ৰদান মঙাইগাঁও প্ৰশাসনে উদগনি আৰু সকাহ আঁচনিৰ অধীনত বিতৰণ কৰা চেকত বৰপথাৰৰ তাজমিনা খাতুনৰ নামৰ এগৰাকী মহিলাৰ নামত আহিল মাথো এক টকীয়া চেক যাক ক্ষোভিত হৈ পৰিছে যাকে লৈ মহিলাগৰাকী শিৱসাগৰৰ দৰিকা নদীত উঠি আহিছে ইটোৰ পিছত সিটোকৈ মৃত গাহৰি আফ্ৰিকান চোৱাইন ফিভাৰত মৃত্যু হোৱা শ শ গাহৰি বৰ্তমান এছামে বস্তাত ভৰাই পেলাই দিছে দৰিকা নৈত আৰু যাৰ ফলত দৰিকা নৈৰ সমীপৱৰ্তী এলেকালৈও সংক্ৰমিত হৈছে চোৱাইন ফিভাৰ নগাঁও ব্ৰহ্মপুৰত 12 কোটি টকা ব্যয়েৰে 7টাকৈ চৰকাৰী অভিলাষী আঁচনি শিলান্যাস ৰাজনৈতিক অৰিয়াৰি পৰিহাৰ কৰি একেখন মঞ্চতে দেখা গ'ল নগাঁৱৰ সাংসদ প্ৰদীপ বৰদলৈ আৰু বিজেপি বিধায়ক জিতু গোস্বামী খেতিয়কৰ ৰূপত সাংসদ তপন কুমাৰ গগৈ আৰু বিধায়ক সুশান্ত বৰগোহাঁই জেৰেঙা পথাৰত ট্ৰেক্টৰ চলাই শুভাৰম্ভ কৰিলে সৰিয়হৰ খেতি 300 বিঘা মাটিত সৰিয়হ খেতি আৰম্ভ জিলা বিজেপি অবিচি মৰ্চাৰ তেজপুৰত মন্ত্ৰী অশোক সিংহাল ৰাজ্যিক বিজেপিত কোনো ধৰণৰ আভ্যন্তৰীণ বিবাদ নাই বুলি উল্লেখ মন্ত্ৰীগৰাকীৰ এয়া মানুহে নিজে ভাবি লোৱা কথাহে বুলি উল্লেখ স্বাধীনতাৰ 75 বছৰৰ পাছতো স্বাধীন নহল কৰিমগঞ্জৰ এখন গাঁও লামাজুইয়াৰ পঞ্চায়তৰ 10 নম্বৰ ৱাৰ্ডৰ অনুসূচিত লোকৰ ৰাজহুৱা পথ দখল কৰি আহিছে একাংশ দুষ্টচক্ৰই দুষ্টচক্ৰটোৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ ৰঙিয়াত এখন উৰণীয়া সেতুৰ দাবী ৰাইজৰ ৰঙিয়া তিনিআলিৰ ৰেলৱে লেভেল ক্ৰছিঙৰ ওপৰত উৰণীয়া সেতু নিৰ্মাণৰ দাবীত গণস্বাক্ষৰ অভিযান ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় পথৰ ৰেলৰ গেটৰ ওপৰত সেতু নিৰ্মাণৰ দাবী তামোলপুৰত বগা হাতীত পৰিণত 50 লাখ টকীয়া বিশুদ্ধ খোৱাপানী যোগান আঁচনি এই আঁচনিখন মুকলিৰ 3 মাহৰ পাছতে বন্ধ হৈ পৰে পানী যোগান যাৰ ফলত অঞ্চলটোৰ ৰাইজে নৈ বিল খালৰ পানী খাই জীৱন যাপন কৰিবলগীয়া হৈছে ভৱানীপুৰ সমষ্টিত কহৰাৰ পৰা সৰুপেটালৈ যোৱা গড়কাপ্তানী পথত ৰাইজৰ জমৰ যাতনা বিপদ সংকুল বাঁহৰ সাঁকোৰে যাতায়াত কৰিবলগীয়া হৈছে কণ কণ শিশুৰ লগতে ৰাইজে ইমানৰ পাছতো কাণসাৰ নাই স্থানীয় জনপ্ৰতিনিধি কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকৰ বাবে অন্যতম আকৰ্ষণ হৈ পৰিছে কাজিৰঙা জাতীয় অৰ্কিড উদ্যান ভিন্ন প্ৰজাতিৰ অৰ্কিডৰ লগতে উদ্যানখনত সংৰক্ষণ কৰি ৰখা অসমৰ আপুৰুগীয়া সম্পদসমূহ প্ৰত্যক্ষ কৰি আনন্দিত হৈ পৰে পৰ্যটকসকল ৰহাৰ আমচৈত বন্য হস্তীৰ মৃতদেহ উদ্ধাৰ খোলাহাট বনাঞ্চলৰ সৰু আমলি এলেকাৰ উদ্ধাৰ হৈছে মাইকী হাতীৰ মৃতদেহ বন বিভাগৰ নিয়মীয়া তহৰৰ সময়তে উদ্ধাৰ হৈছে মৃতদেহ অন্য হাতীৰ সৈতে হোৱা যুঁজত মৃত্যু হোৱাৰ সন্দেহ ৰঙাপৰাত হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত সোণাই ৰূপাই অভয়াৰণ্য চাৰিদুৱাৰ বনাঞ্চল আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই হাতীপাতাও হাতীৰ জাক প্ৰৱেশ কৰিছে চাহ বাগিচা অঞ্চলত মহানগৰীৰ ধাৰাপুৰ ধূপৰ তলৰ প্ৰকাণ্ড অজগৰ উদ্ধাৰ আজাৰা সৰ্পবন্ধু তথা প্ৰকৃতিপ্ৰেমী অভি মেধিয়ে উদ্ধাৰ কৰা অজগৰ ডালৰ ওজন প্ৰায় 15 কেজি কলাবাৰী পৌৰসভাত নতুন সংযোজন হ'ল জাবৰ কঢ়িওৱা বাহন গডৰেজ ফাউণ্ডেশ্যন নামৰ সংস্থাটোৱে পৌৰসভাক প্ৰদান কৰিলে 2খনকৈ জাবৰ কঢ়িওৱা বাহন পদূলিয়ে পদূলিয়ে জাবৰ সংগ্ৰহ কৰিব বাহন 2খনে মুখ্যমন্ত্ৰী পিতৃ স্বৰ্গীয় কৈলাশ নাথ শৰ্মাৰ সোঁৱৰণত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব নৰ্থ ইষ্ট অল ষ্টাইল মাৰ্টিয়েল আৰ্ট চেম্পিয়নশ্বিপ প্ৰতিযোগিতা 3 আৰু 4 ডিচেম্বৰত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা নাগালেণ্ডৰ বখা জিলাত লোঠা জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ টকু ইমং পালন শস্য চপোৱাৰ পাছত 7 নৱেম্বৰৰ পৰা 16 নৱেম্বৰলৈ 9 দিনীয়াকৈ পালন কৰা হৈছে এই উৎসৱ লোঠা হৈছে নগাসকলৰ অন্যতম জনগোষ্ঠী শিৱসাগৰৰ দৰিকা নদীত নিত উঠি আহিছে শ শ মৃত গাহৰি আফ্ৰিকান চোৱাইন ফিভাৰত মৃত্যু হোৱা গাহৰি পেলাইছে নৈত দৰিকা নদীৰ সমীপৱৰ্তী এলেকালৈ তীব্ৰ ভাবুকি প্ৰশাসনক ব্যৱস্থা লোৱাৰ আহ্বান মুখ্যমন্ত্ৰীয়ে মেধাৰ ভিত্তিত যিধৰণে চাকৰিৰ ব্যৱস্থা কৰিছে তাক আদৰণি জনাবলৈ আহ্বান কমলপুৰৰ বিধায়ক দিগন্ত কলিতাৰ দ্বিগুণপাৰত অনুষ্ঠিত জামছেদ আলী ইকৰাম আলী সোঁৱৰণি ফুটবল প্ৰতিযোগিতা উদ্বোধন কৰি এই মন্তব্য কৰে চিমেন চাপৰি ডেকা পামত এম এন চি উদ্যোগত চতুৰ্থ সংস্কৰণ ছুপাৰ লীগ ফুটবল টুৰ্ণামেণ্টৰ শুভ উদ্বোধন চিমেন চাপৰি ডেকা পাম হাইস্কুল খেলপথাৰত মিচিং স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষ সুশীল পেগুৱে উদ্বোধন কৰে খেলখন নলবাৰী মাখি বাহা ক্ৰীড়া সংঘৰ উদ্যোগত মহিলা ফুটবল প্ৰতিযোগিতা মাখি বাহা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত চলি থকা সভাৰাম সোঁৱৰণি ফুটবল প্ৰতিযোগিতাত কোকৰাঝাৰ এফ চি দল চেম্পিয়ন সামৰণি পৰিল জাগিৰোদৰ গোভাদেউ ৰজা নকআউট ফুটবল প্ৰতিযোগিতা নখোলা ক্ৰীড়া সন্থাৰ দ্বাৰা সংযোজিত 14টা দলে অংশগ্ৰহণ কৰে
ধেমাজিৰ চিলাপথাৰ টাউন মহাবিদ্যালয় চৌহদত অনুষ্ঠিত হৈছে পঞ্চম অসম পেঞ্চ ডাক চিলা চেম্পিয়নশ্বিপ। তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই চেম্পিয়নশ্বিপখন উদ্বোধন কৰে লক্ষীমপুৰ লোকসভাৰ সাংসদ প্ৰদান বৰুৱাই। এছিয়ান বক্সিঙক একেৰাহে ষষ্ঠবাৰলৈ পদক নিশ্চিত কৰিলে শিৱ থাপাই। এছিয়ান বক্সিঙত দক্ষিণ কোৰিয়াৰ বক্সাৰক পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ। শিৱ থাপাৰ লাভলীনা বৰগোহাঁই আৰু অংকুশিতা বড়ো ছেমি ফাইনেলত প্ৰৱেশ। বয়সে হাৰ মনাব নোৱাৰা 82 বছৰীয়া প্ৰদীপ পতংগীয়া চাৰিদুৱাৰ অনুষ্ঠিত প্ৰবীণ ক্ৰীড়া প্ৰতিযোগিতাত অংশ লৈ দৌৰত পদক লাভ কৰিবলৈ সক্ষম এইগৰাকী লোক। ৰাষ্ট্ৰীয় ৰাজ্যিক পৰ্যায়ৰ প্ৰতিযোগিতাত সফলতা পতংগীয়া। ৰাজ্যৰ চৌদিশে ৰাসৰ মহায়োজন। কৃষ্ণৰ অমীয় প্ৰেমৰ নিৰ্যাস এতিয়া সকলোকে। আৰু চতিয়া সমষ্টিৰ চামধৰা পানী গাঁৱতো উদযাপিত হৈছে ৰাস। চামধৰা যুৱ সংঘৰ সূচনাত উদযাপন ৰাসলীলা। মাজুলীত ৰাসোৎসৱক লৈ উখল মাখল পৰিৱেশ। ঐতিহাসিক উত্তৰ কমলাবাৰী সত্ৰত অন্ন প্ৰসাদ ব্যৱস্থাৰ শুভাৰম্ভ। ৰাস উৎসৱৰ সময়ত বিভিন্ন প্ৰান্তৰ ৰাইজৰ সমাগম হয় সত্ৰখনলৈ, যাৰ বাবে অন্ন প্ৰসাদৰ ব্যৱস্থা কৰা হৈছে সত্ৰখনত। মহানগৰীৰ সমীপৰ লেঙা কুৰুৱাটো ৰাস উৎসৱৰ পাৰ ভঙা উচা। প্ৰথমবাৰলৈ কামৰূপ আৰু দৰং জিলাৰ ধৰ্মপ্ৰাণ ৰাইজ একগোট হৈ কুৰুৱা ছতিনীয়াকৈ ৰাস উৎসৱৰ আয়োজন কৰে। সোমবাৰৰ পৰা আৰম্ভ হ'ল শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। আমিনগাঁও ৰেলৱে খেলপথাৰত দুদিনীয়াকৈ ৰাস পূজাৰ আয়োজন কৰিছে শ্ৰী শ্ৰীকৃষ্ণযজ্ঞ উদযাপন কমিটি আৰু সন্মিলিত ৰাস উদযাপন কমিটিয়ে। পোনপ্ৰথমবাৰলৈ আমিনগাঁৱত মানৱ অভিনীত ৰাস হ'ব। নুমলীগড়ৰ ভিন্ন প্ৰান্তত মহাৰাসৰ প্ৰস্তুতি সম্পূৰ্ণ। গোলাঘাট জিলাৰ সমাজ কল্যাণ সাংস্কৃতিক সংঘই ফলঙনিত দুদিনীয়াকৈ ৰাসৰ আয়োজন কৰিছে। এই ৰাসত কিশোৰৰ পৰা আৰম্ভ কৰি সকলো পুৰুষ মহিলাই অংশগ্ৰহণ কৰে। সোণাৰী চফৰা সাৰ্বজনীন ৰাস মহোৎসৱৰ 70 সংখ্যক বৰ্ষ উদযাপন। ৰজাপুখুৰী সাৰ্বজনীন বৰনামঘৰ প্ৰাংগণত ৰাইজৰ লগতে কলাপুখুৰী সীমাহীন ব্যস্ততা। সোম আৰু মঙলবাৰ দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাস। মঙলদৈৰ সনাতন ধৰ্ম সভা প্ৰাংগণত শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি। 25 লাখ টকাৰ বাজেটেৰে 43 সংখ্যক মঙলদৈৰ ৰাস মহোৎসৱক লৈ সাজু আয়োজন। বাক্সাৰ পূব খাগ্ৰাবাৰীত আৰম্ভ 89 সংখ্যক সাৰ্বজনীন শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ। 10 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে ৰাস মহোৎসৱ। কেবিনেট মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই উদ্বোধন কৰে ৰাসৰ মুখ্য তোৰণ। মতদ্ৰৱাৰ উলুবাৰী বেজৰচু কোৱাপাৰা তিনিদিনীয়া কাৰ্যসূচীৰে ৰাস মহোৎসৱ। সোমবাৰে ৰাসচলিত উপস্থিত হৈ বিধায়িকা শিৱামণি বৰাই স্থায়ী ৰাস মণ্ডপৰ আধাৰশিলা স্থাপন কৰে। ৰাইজৰ সৈতে নাম প্ৰসংগতো অংশগ্ৰহণ কৰে। কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰা অব্যাহত। তেলেংগানাৰ পৰা মহাৰাষ্ট্ৰত প্ৰৱেশ কৰিলে ৰাহুল গান্ধী ভাৰত জোৰ পদযাত্ৰাই। সহস্ৰাধিক সমৰ্থকক লগত লৈ এই পদযাত্ৰা অব্যাহত ৰাখিলে সাংসদগৰাকী। কেৰালাৰ কোজিকোডত হিজাব জ্বলাই প্ৰতিবাদ। ইৰাণৰ হিজাব বিৰোধী আন্দোলনক সমৰ্থন জনাই সাব্যস্ত কৰে এই প্ৰতিবাদ। ইছলামিক ফ্ৰী থিংকাৰ এছ'চিয়েচনে আয়োজন কৰা মুক্ত চিন্তাধাৰাৰ আলোচনা চক্ৰৰ শেষত হিজাবৰ বিৰুদ্ধে সাব্যস্ত কৰা হয় প্ৰতিবাদ। সদায় ব্যস্ত নয়ডাৰ ৰাজপথত হঠাৎ দপদপকৈ জ্বলি উঠিল এখন মিনি ভেন। সৌভাগ্যক্ৰমে বাহনখনত থকা কোনো লোক হতাহত নহল। বাহনখন চলি থকা সময়তে লাগিছিল জুই। কানপুৰৰ এটা পাণ মছলাৰ ফেক্টৰীত জুই লাগে। হঠাৎ বিধ্বংসী অগ্নিকাণ্ডত চানি ধৰে সমগ্ৰ ফেক্টৰীটো। অগ্নিকাণ্ডত ফেক্টৰীটোৰ লক্ষাধিক টকাৰ সা সম্পত্তি জাহ যায়। মহাৰাষ্ট্ৰ পালঘৰ জিলাৰ জৱাহৰ চিলভাছা পথত দুখন ৰাজ্যিক পৰিবহণ বাছৰ মাজত মুখামুখি সংঘৰ্ষ। আৰু এই ভয়াৱহ দুৰ্ঘটনাত বাছ দুখনত থকা 20 জন যাত্ৰী গুৰুতৰভাৱে আহত হয়। আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। সোমবাৰৰ পৰা আৰম্ভ হৈছে চেন্নাই মহীশূৰ বন্দী ভাৰত এক্সপ্ৰেছৰ ট্ৰায়েলৰ ৰাণ। চেন্নাই এম জি ৰামচন্দ্ৰন ৰেল ষ্টেচনৰ পৰা আৰম্ভ হৈছে এই ৰেলখনৰ ট্ৰায়েল ৰাণ। লক্ষ্ণৌৰ লালপুৰৰ এখন অংগনবাড়ী কেন্দ্ৰত উপস্থিত হয় মহাময় অভিনেত্ৰী তথা গ্ল'বেল ইউনিচেফৰ সদস্যা দূত প্ৰিয়ংকা চোপ্ৰা। অংগনবাড়ী কেন্দ্ৰৰ কণ কণ শিশুসকলৰ সৈতে শিক্ষা সম্পৰ্কত মত বিনিময় কৰে অভিনেত্ৰীগৰাকীয়ে। ঝাৰখণ্ডৰ জামছেদপুৰত কেইবাডালো দুষ্প্ৰাপ্য প্ৰজাতিৰ সাপ জব্দ হয়। টাটানগৰ ৰেল ষ্টেচনত জব্দ কৰা এই সাপকেইডাল এগৰাকী মহিলাই নীলাচল এক্সপ্ৰেছযোগে সৰবৰাহ চেষ্টা চলাইছিল। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহিলাগৰাকীক। ৰাজস্থানৰ আজমেৰত আয়োজন কৰা হৈছে পুষ্কৰ মেলা। প্ৰতি বছৰৰ দৰে এইবাৰো আয়োজন কৰা পুষ্কৰ মেলা ৰাজস্থানৰ কৃষ্টি সংস্কৃতি পৰ্যটকসকলৰ আগত প্ৰদৰ্শন কৰা হয়। জম্মু কাশ্মীৰৰ পুঞ্জত প্ৰচণ্ড হিমপ্ৰবাহ ডাঠ বৰফৰ আচ্ছাদনে ঢাকি ধৰিছে সমগ্ৰ চহৰখন। বৰফৰ বাবে পুঞ্জত বন্ধ হৈ পৰিছে যাতায়াত। ৰাজপথৰ পৰা বৰফ আঁতৰাবলৈ প্ৰশাসনে চেষ্টা অব্যাহত ৰাখিছে।
ইমেইল যোগে মাস্কৰ টুইটাৰত ছটাই কৰিছিল 3700 কৰ্মী কাৰণ চাকৰি এৰিবলগা হৈছিল সিইও পৰাগ আগৰৱালে কিন্তু দুদিনৰ পাছতে পুনৰ ইমেইল যোগে কোম্পানীৰ উভতি অহাৰ আহ্বান জনালে ছটাই কৰা একাংশ কৰ্মচাৰী ইডলি আইডিপি শিবিৰত সিৰিয়া শাসনৰ ৰকেট আক্ৰমণত তিনিটা শিশুকে ধৰি নজন লোকৰ মৃত্যু আৰু এই আক্ৰমণত আহত হোৱা বহু কেইটি শিশুৰ অস্থায়ী শিবিৰত চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক চিকিৎসালয়ৰ পৰা অব্যাহতি বৃহস্পতিবাৰে দুৰ্বৃত্তৰ গুলীত ভৰিত আঘাত পাইছিল প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে তিনিদিনৰ পিছতে চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয় ইমৰান খানক সিরিয়া সরকারি বাহিনী দেশখনের বিচ্ছিন্নতাবাদীর শক্তির আক্রমণ রকেট লাঞ্চারে ইডলিব প্রদেশত করা আক্রমণত শিশুসহ নজন লোকর মৃত্যু হয় ডেনিস কিশোর হোলকার রুনে সবারর চ্যাম্পিয়ন নোভাক জকোভিচক পরাস্ত করে প্যারিস মাস্টার্সর খিতাব দখল করে জকোভিচ বিরুদ্ধে জয়লাভ করে গেন্টোফেটর 19 বছরের রিয়ানে শীর্ষ 10 জন খেলোয়ে পরাস্ত করে খিতাব দখল করে ৰাষ্ট্ৰপতি পল বিয়াৰ 40 বছৰীয়া শাসন উদযাপনৰ বাবে কেমৰুনৰ ৰাজধানীত হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটে 43 বছৰতকৈ অধিক সময় ধৰি দেশখনৰ শাসনভাৰ চলাই বিশ্বৰ দ্বিতীয় দীৰ্ঘদিনীয়া শাসক হিচাপে পৰিগণিত হৈছে বিয়াৰ পেৰিছত শতাধিক মটৰচাইকেল আৰোহীৰ প্ৰতিবাদ বাহনৰ সুৰক্ষা পৰিদৰ্শন আৰু পেইড পাৰ্কিঙৰ বিৰুদ্ধে শতাধিক মটৰ আৰোহীয়ে সাব্যস্ত কৰে প্ৰতিবাদ ব্রাজিলৰ নিৰ্বাচিত ৰাষ্ট্ৰপতি লুইজ ইনাসিও লুলা দা সিলভাৰ সমৰ্থকৰ আনন্দ উল্লাস ৰিঅ'ৰ কোপা কাবানা বিলত উগ্ৰ সুপন্থী বৰ্তমানৰ ৰাষ্ট্ৰপতি জেৰ বলছনাৰক ৰাষ্ট্ৰপতি নিৰ্বাচনত পৰাভূত কৰাত কাৰ্ণালুলা পাৰ্টী অনুষ্ঠিত কৰে ব্ৰিটেইনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ট্ৰাষ্ট প্ৰতিমূৰ্তি দা দক্ষিণ পূব ইংলেণ্ডৰ কেণ্টৰ ইডেনব্ৰিজ চহৰত ব্ৰিটেইনৰ বাৰ্ষিক অগ্নিকুণ্ডত লিজ ট্ৰাষ্টৰ এটা বিশাল প্ৰতিমূৰ্তিক চেলিব্ৰিটি গাই হিচাপে জ্বলাই দিয়া হয় ফ্ৰান্সৰ আল্পছত প্ৰচণ্ড হিমপ্ৰবাহ প্ৰচণ্ড গৰমৰ পিছত অৱশেষত ফ্ৰান্সৰ আল্পছ পৰ্বতমালাত পৰিছে বৰফ আৰু এই বৰফৰ আনন্দ ল'বলৈ আল্পছত আগমন ঘটিছে দেশী বিদেশী পৰ্যটক কেপটাউনৰ আটাইতকৈ পুৰণি বসতিস্থল ছিগনেল হিলৰ ঢালত অনুষ্ঠিত হয় ৰেড বুল বক্স কাৰ্ট ৰেচ প্ৰতিযোগিতা 50খনতকৈও অধিক ঘৰতে নিৰ্মাণ কৰা বিভিন্ন টীমৰ বাহনে এই প্ৰতিযোগিতাত অংশ লয় জাৰ্মান ইউক্ৰেইনৰ ষ্ট্ৰীট আৰ্টি ইউক্ৰেইনৰ সৈতে প্ৰতিৰোধ আৰু ঐক্যক উজ্বলাই তুলিছে বাৰ্লিনত উন্মোচন কৰা হৈছে এখন বৃহৎ মিউৰেল ইয়াৰ সৃষ্টি কৰিছিল জাৰ্মান শিল্পী ডেনিছ শ্বুটাৰ আৰু ইউক্ৰেইনৰ শিল্পী এণ্ড্ৰি কালকভি ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছোঁ নমস্কাৰ